Hello everyone, welcome to my YouTube channel Civil Spare Insights. এইটো ভিডিঅ'ত এনভাইৰনমেণ্ট ইঞ্জিনিয়াৰিঙৰ কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন ডিছকাছ কৰিম যিবিলাক কুৱেশ্যনছ প্ৰায় জুনিয়ৰ ইঞ্জিনিয়াৰিং এক্সামত আহি থকা দেখা পাওঁ চ' বলক ভিডিঅ'টো আৰম্ভ কৰোঁ চ' আমাৰ ফাৰ্ষ্ট কুৱেশ্যনটো হ'ল দ্য পেথোজেনছ কেন বি কিল্ড বাই চ' পেথোজেন মানে কি পেথোজেন মানে হ'ল কিছুমান মাইক্ৰ' অৰ্গেনিজম হাৰ্মফুল মাইক্ৰ' অৰ্গেনিজম যিবিলাকক আমি কি কৰিব লাগিব কিল কৰিব লাগিব ৰাইট চ' যেতিয়া আমি ৱাটাৰ ট্ৰিটমেণ্ট কৰোঁ তেতিয়া আমি কি কৰোঁ পেথোজেনছখিনিক কিল কৰোঁ তাৰ পেথোজেনছখিনি আমি কেনেকৈ কিল কৰোঁ ফাৰ্ষ্ট অপশ্যনত কি দিয়া আছে ছেডিমেণ্টেশ্যন হ'ল আমাৰ এনেকুৱা এটা প্ৰচেছ ৱাটাৰ ট্ৰিটমেণ্টৰ যিটোত আমি কি কৰোঁ ছাছপেণ্ডেড চলিড আমি কি কৰোঁ ছেটেল ডাউন হ'ব দিওঁ ৰাইট চ' আমি যেতিয়া ট্ৰিটমেণ্ট দিওঁ তাৰ ছাছপেণ্ডেড চলিডখিনি আমাৰ যাতে ছেটেল ডাউন কৰে ৰাইট এতিয়া কিছুমান ছাছপেণ্ডেড চলিড আছে যেনেকুৱা ছাছপেণ্ডেড চলিড যিবিলাকৰ স্পেচিফিক গ্ৰেভিটি পানীৰ স্পেচিফিক গ্ৰেভিটিতকৈ কম হয় চ' সেইবিলাক ছাছপেণ্ডেড চলিডে আণ্ডাৰ ইটছ ৱেইট ছেটেল ডাউন নকৰিব ৰাইট চ' সেইবিলাকক কি কৰিব লাগিব আমি কিছুমান ছাবষ্টেঞ্চ ইউজ কৰিব লাগিব যাতে ই কিছুমান গ্ৰুপছ ফৰ্ম কৰে চ' গ্ৰুপছ যেতিয়া ফৰ্ম কৰিব তেতিয়া তাৰ ছেটেলিং ভেলচিটিটো বেছি হ'ব তো যেতিয়া ছেটেলিং ভেলচিটিটো বেছি হয় তেতিয়া কি কৰে ই আণ্ডাৰ ৱেইটত ছেটেল ডাউন কৰিব পাৰে চ' সেইটোক কি বুলি কওঁ আমি কগুলেণ্ট ছেডিমেণ্টেশ্যন আৰু যেতিয়া আণ্ডাৰ ৱেইটত যেতিয়া ছেটেল ডাউন কৰে তাক কি বুলি কওঁ প্লেন ছেডিমেণ্টেশ্যন অ'কে চ' ইউ ভি ৰেজ এণ্ড অ'জন ট্ৰিটমেণ্ট চ' আমাৰ পেথোজেনছ কেনেকৈ কিল কৰিব পাৰোঁ ইউ ভি ৰেজ আৰু অ'জন ট্ৰিটমেণ্ট দি অ'কে চ' এৰেশ্যনটো কি হয় এৰেশ্যনটো এনেকুৱা এটা প্ৰচেছ যিটো প্ৰচেছৰ সহায়ত আমি কি কৰোঁ পানীক আমি অক্সিজেনৰ এক্সপ'জত ৰাখোঁ অ'কে অক্সিজেনৰ এক্সপ'জত ৰাখোঁ অ'কে অক্সিজেনৰ এক্সপ'জত ৰাখোঁ ৱাটাৰক অক্সিজেনৰ এক্সপ'জত ৰাখোঁ কিয় ৰাখোঁ পানীত থকা কিছুমান ডিজল্ভ গেছ বা আইৰণ মেংগানিজ এইবিলাক কি হয় ৰিমুভ কৰিব পাৰোঁ অ'কে চ' দেট ইজ কল্ড আৱাৰ ইৰেশ্যন প্ৰচেছ চ' দ্য আনচাৰ ইজ ইউ ভি ৰেছ এণ্ড অ'জন ট্ৰিটমেণ্ট চ' কামিং টু দ্য নেক্সট কুৱেশ্যন ইন এয়াৰ পলিউশ্যন RSPM stands for চ' RSPMটো কি হয় ইন এয়াৰ পলিউশ্যনত চ' RSPMটো হ'ল ফাৰ্ষ্ট অপশ্যনত কি দিছে ৰিভাৰ্চিবল চলিবল পাৰ্টিকুলেট মেটেৰিয়েল ছেকেণ্ডত কি দিছে ৰিফ্লেক্টেড ছাছপেণ্ডেড পুৰ মেটাৰ ৰেছপাইৰেবল ছাছপেণ্ডেড পাৰ্টিকুলেট মেটাৰ চ' দ্য আনচাৰ ইজ ৰেছপাইৰেবল ছাছপেণ্ডেড পাৰ্টিকুলেট মেটাৰ অ'কে চ' RSPM হ'ল এনেকুৱা এটা মেটাৰ পাৰ্টিকুলেট মেটাৰ হয় যিটো কি হয় ৰেছপাইৰেবল হয় অ'কে চ' আমাৰ এয়াৰত কি থাকে কিছুমান ছাছপেণ্ডেড পাৰ্টিকুলেট মেটাৰ থাকে যিবিলাকৰ চাইজ 10 মাইক্ৰনতকৈ কম হয় মনত ৰাখিব 10 মাইক্ৰন অ'কে 10 মাইক্ৰনতকৈ কম হয় অ'কে দিছ কল RSPM চ' এই RSPM বহুত ডেঞ্জাৰাছ হয় RSPM কি কৰে আমাৰ লাংছৰ থ্ৰুদি কি কৰিব পাৰে এণ্টাৰ কৰি কি কৰে আমাৰ হেল্থ প্ৰব্লেম ক্ৰিয়েট কৰিব পাৰে মনত ৰাখিব চ' RSPMটো ইম্পৰ্টেণ্ট হয় মনত ৰাখিব অ'কে চ' কামিং টু দ্য নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোয়িং ইজ নট এ waterborne disease চ' waterborne disease dysentery cholera typhoid so these three are waterborne disease we know that so malaria is not a waterborne disease right so malaria কিহৰ দ্বাৰা হয় মস্কিটোৰ পৰা হয় ৰাইট চ' মস্কিটো বাইটৰ পৰা হয় চ' কোনটো waterborne disease নহয় মেলেৰিয়া অ'কে চ' কামিং টু দ্য নেক্সট কুৱেশ্যন গ্ৰাউণ্ড ৱাটাৰ ইজ ইজিলি ফ্ৰী ফ্ৰম চ' গ্ৰাউণ্ড ৱাটাৰটো কিহৰ পৰা ফ্ৰী হয় চ' ছাছপেণ্ডেড ইম্পিউৰিটি চ' গ্ৰাউণ্ড ৱাটাৰত কি থাকে ছাছপেণ্ডেড ইম্পিউৰিটি থাকিব ৰাইট ডিজল্ভ ইম্পিউৰিটি গ্ৰাউণ্ড ৱাটাৰত কি নাথাকে ছাছপেণ্ডেড ইম্পিউৰিটি নাথাকে ডিজল্ভ ইম্পিউৰিটিটো থাকিবই বাকী বহুত ছাছপেণ্ডেড এণ্ড ডিজল্ভ ইম্পিউৰিটি ন' এইটো ইনকাৰেক্ট হয় চ' নন অফ দ্য এবাভ চ' ছাছপেণ্ডেড ইম্পিউৰিটি চ' গ্ৰাউণ্ড ৱাটাৰত কি হয় ছাছপেণ্ডেড ইম্পিউৰিটি নাথাকে অ'কে চ' দ্য কাৰেক্ট অপশ্যন ইজ এ চ' মনত ৰাখিব গ্ৰাউণ্ড ৱাটাৰত কি নাথাকে গ্ৰাউণ্ড ৱাটাৰত কি থাকে ডিজল্ভ ইম্পিউৰিটি থাকিব ডিজল্ভ ইম্পিউৰিটি যেনেকুৱা মেংগানিজ থাকিব আইৰণ থাকিব চ' আমি কি কৰিব লাগিব এৰেশ্যনটো কৰিব লাগিব অ'কে বাট ৱাইন উই আৰ গয়িং টু ট্ৰিট ৰিভাৰ ৱাটাৰ বা ষ্টিম ৱাটাৰ তেতিয়া আমি কি কৰিব নালাগিব আমি এতিয়া এৰেশ্যনটো কৰিব নালাগিব কাৰণ এৰেশ্যনটো কি হয় যিহেতু আমাৰ ৰিভাৰ বা অ'পেন চেনেল অ'পেন চেনেল এটাই যেতিয়া আমাৰ এয়াৰৰ এক্সপাৰ্ট আছে যিহেতু চ' কি কৰিব নালাগিব আমি এৰেশ্যনটো কৰিব নালাগিব ৰাইট
So coming to the next question, dissolved oxygen is in steam is, so dissolved oxygen to ketia maximum hoy. Option A is say maximum at noon, minimum at noon. So dissolved oxygen mane ami ki de denote koro, DO de denote koro, right? Photosynthesis processor babe jekhini amar aquatic plant jekhini activity koribo lagibo, so he activity khini ketia maximum hoy, that is our in daylight, so in the form of daylight. So daylight ot ki hoy maximum hoy, right? So daylight ot ki kore amar হালা সংশ্লেষণ প্ৰচেছটো হয়, ৰাইট? চ' ডে লাইটত কি হয়, চ' হালা সংশ্লেষণ প্ৰচেছত কি হয়, আমাৰ অক্সিজেন ফৰ্ম হয়, ৰাইট? চ' ডেট ইজ আৱাৰ ডিঅ' লেভেলটো বেছি হয়, চ' এট নুন, অ'কে? চ' কামিং টু দ্য নেক্সট কুৱেশ্যন, আৰু এটা মনত কিবা এটা ইম্পৰ্টেণ্ট বস্তু, ডিঅ' লেভেল মিনিমাম ডিজেল অক্সিজেন ইন ৰিভাৰ ইজ 4%. So 4% DO is minimum, okay, for aquatic plant. So aquatic plant থাকিবৰ বাবে GI থাকিবৰ বাবে minimum 4% DO লাগিব, right? So coming to the next question, which of the following is a water disinfectant method? So water disinfectant method মানে water থকা যেখিনি আমাৰ harmful bacteria বা যেখিনি আমাৰ মাইক্ৰ অৰ্গানিজম আছে, bacteria বা বেলেগ ভাইৰাছ হ'ব পাৰে, so protozoa, ভাইৰাছ, bacteria, সো যেখিনি আমাৰ মাইক্ৰ অৰ্গানিজম আছে, হাৰ্মফুল মাইক্ৰ অৰ্গানিজম, সো এইবিলাকক ডিষ্ট্ৰয় কৰাৰ যিখিনি মেথড আছে, সো কোনটো হয়, ডেট ইজ আৱাৰ অক্সিডেশ্যনটো নহয়, এৰেশ্যনটো নহয়, সেডিমেন্টেশ্যন নহয়, সো ক্লোৰিনেশ্যন, অ'কে? নাও কামিং টু দ্য নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোইং ইজ নট এ ইউনিট অফ এ চিটি ৱাটাৰ ট্ৰিটমেণ্ট প্লাণ্ট? সো চিটি ৱাটাৰ ট্ৰিটমেণ্ট প্লাণ্টত কি থাকে, কগুলেশ্যন ইউনিট থাকিব। কগুলেশ্যন মানে কি, আমাৰ যিখিনি ছাছপেণ্ডেড বা ডিজল চলিড আছে, যিখিনি আমাৰ আণ্ডাৰ নিজৰ ৱেটত কি নকৰে, আণ্ডাৰ চেল্ফ ৱেটত যিখিনি আমাৰ ছেটেল ডাউন নকৰে, কিছুমান আদাৰ ছাবষ্টেঞ্চ এড কৰিব লাগিব। ফ্লক বনিবৰ কাৰণে কি কৰিব লাগিব, আদাৰ ছাবষ্টেঞ্চ যেনেকুৱা এলাম এড কৰিব লাগিব। চ' এলাম এড কৰিলে কি হয়, ফ্লক কিছুমান ফৰ্ম হয়, ৰাইট? চ' ফ্লক ফৰ্ম হ'লে কি হয়, আণ্ডাৰ চেল্ফ ৱেটত কি হয়, ই ছেটেল ডাউন কৰে বাকী, অ'কে? চ' ইন দ্য ইনিচিয়েলি ইট উইল নট ছেটেল ডাউন, অ'কে, আণ্ডাৰ ইটছ ৱেট। চ' উই হেভ to add some alarm, right? So to make the flow, okay? So coagulation unit থাকিব, যেতিয়া আমি সিটি ওয়াটার ট্রিটমেন্ট ডিজাইন কৰিম, সিটি ওয়াটার ট্রিটমেন্ট প্লান্ট ডিজাইন কৰিম, তেতিয়া coagulation unit লাগিব আমাক, sedimentation unit লাগিব, বাকি chlorination লাগিব ওয়াটার ডিসইনফেকশন কৰাৰ কাৰণে। সো বয়লিং ইউনিটটো নালাগে আমাক, ৰাইট? যেতিয়া আমি সিটি ওয়াটার ট্রিটমেন্ট প্লান্ট ডিজাইন কৰিম, তেতিয়া আমাৰ বয়লিং ইউনিট নালাগে, বা যেতিয়া আমি ডোমেষ্টিক ওয়াটার প্লান্ট ডিজাইন কৰিম, তেতিয়া বয়লিং ইউনিটটো লাগিব, অ'কে? সো যেতিয়া আমি লাৰ্জ পপুলেশ্যনৰ বাবে ডিজাইন কৰিম, তেতিয়া বয়লিং ইউনিটটো আমাৰ বাবে কি নহ'ব, এফিচিয়েণ্ট নহ'ব, ৰাইট? চ' আমাৰ বাবে কি নহ'ব, এফিচিয়েণ্ট নহ'ব, মনত ৰাখিব। চ' দ্য আনচাৰ ইজ বয়লিং ইউনিট, অ'কে? নাও কামিং টু দ্য নেক্সট কুৱেশ্যন, এজ কম্পেয়াৰ টু জিঅ'মেট্ৰিকেল ইনক্ৰিজ মেথড অফ ফৰকাষ্টিং পপুলেশ্যন, এৰিথমেটিকেল ইনক্ৰিজ মেথড গিভছ। চ' আমি জানো যেতিয়া আমাৰ ৰেপিডলি গ্ৰ'য়িং চিটি বা নিউলি গ্ৰ'ন যেতিয়া চিটি আমি যেতিয়া পপুলেশ্যন ফৰকাষ্ট কৰোঁ, তেতিয়া আমি কোনটো মেথড ইউজ কৰোঁ, জিঅ'মেট্ৰিকেল ইনক্ৰিজ মেথড ইউজ কৰোঁ, ৰাইট? কিন্তু কিয়, কাৰণ জিঅ'মেট্ৰিকেল ইনক্ৰিজ মেথডে কি কৰে, আমাৰ এক্সপোনেনশিয়েল গ্ৰোথ দিয়ে, ৰাইট? চ' এক্সপোনেনশিয়েল গ্ৰোথ দিয়ে, ৰাইট? বাকি এৰিথমেটিক ইনক্ৰিজ মেথডে কি কৰে, এৰিথমেটিক ইনক্ৰিজ মেথডে আমাৰ এটা ফিক্স ভেলু এভাৰেজত কি দিয়ে, ফিক্স ভেলু দিয়ে, ৰাইট? চ' এৰিথমেটিক ইনক্ৰিজ মেথড কেতিয়া ইউজ কৰিম আমি, যেতিয়া আমাৰ চিটিটো এষ্টাব্লিছ হৈ যাব, বা যেতিয়া আমাৰ চিটিটো ৱল্ড হৈ যাব, তেতিয়া আমি কি কৰিম, এৰিথমেটিক ইনক্ৰিজ মেথড ইউজ কৰিম, ৰাইট? চ' সদায় জিঅ'মেট্ৰিক ইনক্ৰিজ মেথডে কি কৰে, higher value দিব, okay? So the arithmetic increase method gives lesser value, always give lesser value, মনত ৰাখিব। So coming to the next question, the population of a town in 3 consecutive years are 5,000, 7,000 and lastly 8,400 respectively. The population of the town in the 4th consecutive year according to the geometrical increase method is, so question দিয়া আছে যে তিনিটা ডিকোডৰ পপুলেশ্যন দিয়া আছে, আমি 4th ডিকোডৰ পপুলেশ্যন ওলাব লাগিব ইউজিং জিঅ'মেট্ৰিক ইনক্ৰিজ মেথড। চ' আমাৰ ফৰ্মুলাটো কি আছিলে, পি অফ এন ডিকোড, পপুলেশ্যন অফ এন ডিকোড ইজ ইকুৱেল টু পপুলেশ্যন অফ লাষ্ট ডিকোড, লাষ্ট নন ডিকোড 1 প্লাছ r%। হোৱাট ইজ r% হিয়াৰ? চ' r%টো হ'ল এভাৰেজ গ্ৰোথ ৰেট, অ'কে, আপন 100, ৰাইট? So first of all, we are going to find r%. So আমি ওলাব লাগিব কি, ফাৰ্ষ্টত গ্ৰোথ ৰেট ওলাব লাগিব। এতিয়া গ্ৰোথ ৰেট কেনেকৈ ওলাম, চ'
5000 পৰা কিমান হৈছিলে 7000 সো R1 কিমান হ'ব 2000 সো গ্ৰোথ ৰেট কিমান 2000 সো R2 কিমান হ'ব 8400 পৰা 7000 সো 7000 পৰা কিমান হৈছে 8400 that is 1400 সো 1400 অলৰাইট সো আমি এতিয়া কি ওলাম সো এইটো হ'ল আমাৰ ইনক্ৰিজ সো আমি ওলাব লাগিব পাৰ্চেন্টেজত সো আপন কিমানৰ পৰা কিমান হৈছে 5000 পৰা 700 সো 5000 into 100 right so that is our sorry so 2000 increase কৰিছে into 100 upon 5000 পৰা right so 5000 পৰা কিমান হৈছিলে 7000 increase কিমান কৰিছে 2000 so increase rate তুলাম আমি 30 cancel থাকিল কিমান 5 right 5 25 into 2 that is our 50 okay so 50% here so 1400 100 plus কিমানৰ পৰা মানে ইনক্ৰিজ কৰিছিল 7000 right 7000 okay so 20 cancelled now 7 2 so 2 into 10 that is our 20 so 20% so R percent can be calculated by is equal to formula to get R1 into R2 raised to power 1 by n okay so 1 by n মানে হল আমাৰ কিমান R আছে দুটা R আছে so that is our 2 so square root কৰিব লাগিব so that is our 50 into 20 so কিমান আহিব 5 to the 10 right 10 আৰু কিমান জিৰো আহিব এটা দুটা so 1000 so 1000 square root কৰিলে কিমান আহে 1000 square root that is our 31.62 31 okay 31.6 around so 31.6 around so যদি put কৰো 31 so P1 মানে last non decode population that is our 8400 1 plus 31 ললো approx 100 just কেনেকৈ কৰিব লাগে দেখাই আছো বাকি এক্সামত যদি আহে তেতিয়াহলে নরমাল ভ্যালু দিব যেখানে সিম্পল ভ্যালু ক্যালকুলেশন ভাবে ইজি হয় সো জাস্ট মেথড তো জানি লব সো 8400 যদি ক্যালকুলেট করো 8400 1 plus 0.31 right so যদি মাল্টিপ্লাই করা যায় 1.31 into 8400 so কিমান আহিব let me check answer to 11000 something ahe right 11000 0 to 9 ahe so 11000 to 9 so 11000 to 9 so approx etu answer correct hobo so hoyto question to full di ase sage aru eta kotha jodi moi ki use korilu arithmetic mean moi loisu geometric mean এটা আপনি যদি arithmetic mean লয় arithmetic mean লয় কৰি চাব পাৰে arithmetic mean ললে পার্সেন্টেজ টু r এর ভ্যালুটো কিমান আহিব বেছি আহিব ওকে arithmetic mean is always arithmetic mean তো সদায় কি হয় জিওমেট্রিক্যাল mean কে বেছি হয় ওকে সো ভ্যালুটো কিমান আহিব 11000 আহিব সো correct option is D the suitable method of forecasting population for a young and rapidly increasing city so just কলো কি কৈছিলো যে young and rapidly increasing city ভাবে কি কোনটো মেথড ইউজ কৰো arithmetic নে geometric increase method okay আর established city ভাবে all city ভাবে arithmetic increase method ইউজ কৰো in water treatment for removal of solid the unit used is called so water treatment not solid or removal ভাবে কোনটো treatment ইউজ কৰো কোনটো treatment unit ইউজ কৰো circular setting tank right circular setting tank suspended solid কিছুমান রিমুভ কৰিব লাগে রাইট সো সার্কুলার সেটেলিং ট্যাঙ্ক তো হল আমার এটা সেডিমেন্টেশন ট্যাঙ্ক ওকে সো কামিং টু দ্য নেক্সট কোয়েশ্চন বিওডি ইন পটেবল ওয়াটার সো ড্রিঙ্কিং ওয়াটার বা ড্রিঙ্কিং ওয়াটার BOD কিমান হ'ব লাগে
BOD মানে হ'ল বায়োকেমিকেল অক্সিজেন ডিমাণ্ড, ৰাইট? চ' বায়োকেমিকেল অক্সিজেন ডিমাণ্ড মানে আমাৰ যদি BOD ভেলু যদি কিবা এটা হয়, ছাপ'জ BOD ভেলু 2 আছে, তো BOD ভেলু যদি 2 হয় ৱাটাৰত, তাৰ মানে কি বায়োলজিকেল অক্সিজেন ডিমাণ্ড হয় 2, ৰাইট? চ' এতিয়া যদি পটেবল ৱাটাৰত যদি BOD ভেলু যদি কিবা থাকে, তাৰ মানে হ'ল কিছুমান বায়োডিগ্ৰেডেবল অৰ্গেনিক মেটাৰ প্ৰেজেণ্ট কৰি আছে, ৰাইট? চ' যদি BOD ভেলু 0 হয়, তাৰ মানে কি আমাৰ ৱাটাৰত কি নাই, অৰ্গেনিক মেটাৰ নাই, ৰাইট? চ' আমি কেনেকুৱা ৱাটাৰ ডিজায়াৰ কৰোঁ, কেনেকুৱা ৱাটাৰ আমি এক্সপেক্ট কৰোঁ, ডেট ইজ আৱাৰ BOD হেভিং 0, অ'কে? BOD ভেলু হেভিং 0, অ'কে? চ' BOD ভেলু যদি 0 থাকে, তাৰ মানে কি তাত কোনো অৰ্গেনিক মেটাৰ নাই, অ'কে? চ' BOD ইন পটেবল ৱাটাৰ মে বি 0, অ'কে? পটেবল ৱাটাৰত BOD কিমান থাকিব লাগিব, 0 থাকিব লাগিব, অ'কে? ফ্ৰেছ এণ্ড চেপ্টিক চিৱেজ আৰ ৰেচপেক্টিভলি। চ' ফ্ৰেছ চিৱেজত কি থাকে, ফ্ৰেছ চিৱেজত কোনো এচিড ফৰ্ম নহয়, ৰাইট? চ' ফ্ৰেছ চিৱেজ যেতিয়া চেপ্টিক হৈ যায় বা যেতিয়া এনাৰবিক ডিকম্পজিশ্যন হৈ যায় ফ্ৰেছ চিৱেজ, তেতিয়া কি হয়, কিছুমান এচিড ফৰ্ম কৰে, অ'কে? কিছুমান ভলাটাইল এচিড ফৰ্ম কৰে, তাৰ বাবে কি হয়, ফ্ৰেছ চিৱেজত যেতিয়া চেপ্টিক চিৱেজ হৈ যায়, তেতিয়া এচিডিক হৈ যায়, অ'কে? কিন্তু ফ্ৰেছ চিৱেজ কি হয়, এলকালাইন হয়। নৰ্মেলি কি হয়, ফ্ৰেছ চিৱেজ এলকালাইন হয়, বাকী যেতিয়া চেপ্টিক হৈ যায়, তেতিয়া কিছুমান ভলাটাইল এচিড ফৰ্ম কৰে, যাৰ বাবে কি হয়, নেচাৰত এচিডিক হৈ যায়। চ' ফ্ৰেছ চিৱেজ এণ্ড চেপ্টিক ইজ ৰেচপেক্টিভলি এলকালাইন এণ্ড এচিডিক। The devices which are installed for drawing water from the sources are called, so আমি কিছুমান ৰিভাৰত কিছুমান কি কৰোঁ, ৰিভাৰ লেকত কিছুমান ষ্ট্ৰাকচাৰ কনষ্ট্ৰাক্ট কৰোঁ ৱাটাৰ ড্ৰ কৰিবৰ বাবে। চ' সেইবিলাকক কি বুলি কওঁ আমি, ইনটেক ষ্ট্ৰাকচাৰ বুলি কওঁ, ৰাইট? চ' ইনটেক ষ্ট্ৰাকচাৰ আমি কনষ্ট্ৰাক্ট কৰোঁ, অ'কে? So the type of valve provided on the suction pipe in a tube well. So suction pipe আমি কেনেকুৱা ধৰণৰ valve use কৰোঁ, that is our reflex valve, right? So reflex valve কি use কৰোঁ, reflex valve কেনেকুৱা ধৰণৰ valve হয়, reflex valve আমি কি বুলি কওঁ, নন ৰিটাৰ্ণ valve বুলি কওঁ। তাৰ নন ৰিটাৰ্ণ valve মানে কি কৰে, পানী যেতিয়া আমাৰ ওপৰলৈ উঠি আহে, তেতিয়া ই আৰু ৰিটাৰ্ণ হ'ব নিদিয়ে, অ'কে? মানে ই ঘূৰি যাব নিদিয়ে। চ' ই বেকফ্ল' কি কৰে, প্ৰিভেণ্ট কৰে, মনত ৰাখিব, বেকফ্ল' প্ৰিভেণ্ট কৰে। চ' ৰিফ্লেক্স ভাল্ভ কিহত ইউজ কৰোঁ আমি, সাকশ্যন পাইপত। কামিং টু দ্য নেক্সট কুৱেশ্যন, ষ্টেণ্ডাৰ্ড EDTA সলিউশ্যন ইজ ইউজ টু ডিটাৰমাইন দ্য, EDTA মানে ইথাইলিন ডাইমিন টেট্ৰাএচিটেট এমিন, অ'কে? চ' ষ্টেণ্ডাৰ্ড EDTA হ'ল এটা টাইট্ৰেশ্যন হয়, যিটো আমি ইউজ কৰোঁ, কিহত ইউজ কৰোঁ, হাৰ্ডনেছ ডিটাৰমাইনত ইউজ কৰোঁ, অ'কে? চ' হাৰ্ডনেছ ডিটাৰমাইনত ইউজ কৰোঁ। নাও কামিং টু দ্য নেক্সট কুৱেশ্যন, চ' আৰু এটা কথা, EDTA মেথডটো কেনেকুৱা ধৰণৰ হাৰ্ডনেছ ডিটাৰমাইন কৰাত ইউজ কৰোঁ, টোটেল হাৰ্ডনেছ যিটো কেলছিয়াম এণ্ড মেগনেছিয়াম আয়ন, অ'কে? চ' টাৰ্বিডিটি ইজ মেজাৰ্ড 1, টাৰ্বিডিটি কিহত মেজাৰ কৰোঁ আমি, ষ্টেণ্ডাৰ্ড চিলিকা স্কেলত মেজাৰ কৰোঁ, অ'কে? ষ্টেণ্ডাৰ্ড চিলিকা স্কেলত মেজাৰ কৰোঁ। ওৱান ষ্টেণ্ডাৰ্ড চিলিকা স্কেল দ্য টাৰ্বিডিটি ইন ড্ৰিংকিং ৱাটাৰ শুড বি লিমিটেড টু, চ' ওৱান চিলিকা স্কেলত টাৰ্বিডিটি ইন ড্ৰিংকিং ৱাটাৰ কিমান, 10 ppm, মনত ৰাখিব, 10 ppm। ppm মানে পাৰ্ট পাৰ মিলিয়ন। Residual chlorine in water is determined by, so residual chlorine in water determined by, so residual chlorine is determined by both starch iodide method and orthotolidine method, okay? Both A and B. So orthotolidine method কি হয়, ফাস্টার হয়, orthotolidine method কি হয়, ফাস্টার হয়, বাকি starch iodide method কি হয়, একুরেট হয়, মনত রাখিব। Coming to the next question, if the total hardness of water is greater than its total alkalinity, the carbonate hardness will be equal to, আমি জানো যে total hardness কি হয়, total hardness is equal to the minimum of what, minimum of total alkalinity or minimum of, sorry, not total hardness, carbon hardness, sorry, carbonate hardness. So carbonate hardness is equal to the minimum of total alkalinity or total hardness, right? So এতিয়া কোৱেশ্যনত কি দিছে,
The total hardness, if the total hardness of water is greater than its total alkalinity. So alkalinity যদি total hardness যদি alkalinity বেশি হয় তার মানে কি total hardness তো বেশি হয় alkalinity। So alkalinity যেহেতু আমার কার্বন হার্ডনেস কি হয় total hardness আৰু total alkalinity মিনিমাম হয়, রাইট। সো ইয়াৰে মিনিমাম কোনটো আমাৰ কোৱেশ্যনত দিয়া আছে যে total hardness তো আমাৰ alkalinity বেছি। সো alkalinity যদি বেছি হয় total hardness, তো আমি কোনটো ল'ম carbon hardness বাবে, that is our total alkalinity, right? So the carbon hardness will be equal to the total alkalinity, okay? So the option A is the correct answer. Coming to the next question, the design period for a water supply project is taken. So water supply project বাবে design period কিমান লওঁ আমি 15 পৰা 20 years মনত ৰাখিব। ড্যাম বা ৰিজাৰ্ভাৰ বাবে কিমান লওঁ ড্যামৰ বাবে কিমান 50 years লওঁ ড্যামৰ বাবে 50 years মনত ৰাখিব ড্যামৰ বাবে 50 years। আৰু কি আছিলে সাৰ্ভিস ৰিজাৰ্ভাৰ বাবে কিমান 15 years মনত ৰাখিব সাৰ্ভিস ৰিজাৰ্ভাৰ বাবে কিমান 50 years। কেনালৰ বাবে কিমান কেনালৰ বাবে 30 years। আৰু ড্যাম আৰু water treatment প্লানৰ বাবে 15 years, okay? So water treatment plan about 15 years. Floating debris from water is removed by floating debris কি হয় floating debris যেখিনি আমাৰ floating material থাকে floating material বা কিছুমান debris বা large body যেখিনি আছে যেখিনি আমি তো আমি কি কেনেকৈ ৰিমুভ কৰোঁ সো স্ক্ৰিনিং মেথড দি যিবিলাক আমি স্ক্ৰিনিঙৰ দ্বাৰা ইজিলি সেপাৰেট কৰিব পাৰোঁ, okay? So screening, it is the first method, okay? Screening to হ'ল আমাৰ water treatment first process, okay? The rain is generally termed as acidic if pH value of rainwater flow falls below. So acidic rain আমি কেতিয়া acidic বুলি ক'ম এতিয়া আমাৰ pH value 5তকৈ কম হ'ব, okay? 5তকৈ যেতিয়া কম হ'ব তাক কি বুলি ক'ম আমি acidic বুলি ক'ম। এতিয়া acidic কেনেকৈ হ'ব পাৰে সালফাৰ ডাইঅক্সাইড থাকিব পাৰে বা নাইট্ৰজেন ডাইঅক্সাইড whatever। so এইবিলাক বস্তু কাৰণে কি হয় আমাৰ সাবষ্টেন্সৰ কাৰণে কি হয় আমাৰ আৰু ৰেইনটো এচিডিক হৈ যাব পাৰে, ৰাইট। So 5তকৈ যেতিয়া কম হ'ব তাক কি বুলি ক'ম এচিডিক বুলি ক'ম। The amount of residual chlorine left in public water supply for of safety against pathogenic bacteria is about 0.05 পৰা 0.5 ppm, right? So আমাৰ 0.2 পৰা কিমান আছিলে 0.2 পৰা 0.5 ppm বা mg per liter মনত ৰাখিব mg per liter বা 5 ppm বুলি ppm মানে part per million। So 0.2 পৰা 0.5, so 0.2 পৰা 0.5, so B is the correct answer. The major disadvantage of lime soda process of water softening, so water আমি softening কৰোঁ যেতিয়া আমাৰ hardness remove কৰোঁতে আমি কি কৰোঁ lime soda process ইউজ কৰোঁ, right? So lime soda process কি হয় lime soda process কিছুমান precipitate form কৰে, right? So lime soda process main disadvantage to হ'ল আমাৰ কি the effluent cannot be reduced to zero hardness, huge amount of precipitate is formed, the unsuitable for turbid and acidic water, it is unsuitable for excessive hardness। So lime soda process tot কি হয় অতিমাত্ৰা পৰিমাণে কি হয় precipitate form কৰে যেটোক আমি কি বুলি কওঁ স্লাজ বুলি কওঁ। so precipitate form কৰাৰ বাবে কি হয় আমাৰ বহুত problem create কৰে মানে মেনেজ কৰাত বহুত difficulty create কৰে। so that is our huge amount of precipitate is formed during the process of softening water using lime soda process, okay? So which of the following compound is widely used for algae control? So algae control বাবে কোনটো compound আমি widely use কৰোঁ that is our copper sulfate, okay? copper sulfate হয় এটা toxic হয় copper sulfate হ'ল toxic substance for algae, okay? widely used to prevent algae, right? Coming to the next question, the specific gravity of sewage. So specific gravity of sewage সদায় কি হয় পানীতকৈ বেছি হয়। কিয় পানীতকৈ বেছি হয় কাৰণ সিউজত কি থাকে সলিডো থাকে ইনঅর্গানিক বা অর্গানিক সলিডো থাকে। সো যাৰ বাবে কি হয় স্পেসিফিক গ্ৰ্যাভিটিটো বেছি হৈ যায় স্লাইটলি গ্ৰেটাৰ দেন 1। The self cleansing velocity for all sewers in India is usually, so self cleansing velocity কিমান হ'ব লাগে 1.5 পৰা 1.0 পৰা 1.2 মিটাৰ পাৰ সেকেন্ড। তা এই ভেলোচিটিটো ইমান কিয় হ'ব লাগে তা কাৰণটো হ'ল আমাৰ সিৱাৰত যদি এই ভেলোচিটিটো নাথাকে তেতিয়াহ'লে কি হ'ব সিৱাৰত থকা যিখিনি আমাৰ সলিড আছে সলিডখিনি কি হৈ যাব ডেপজিট কৰিব
বটমত কি হৈ যাব ডেপজিট হৈ যাব চ' সেইভাবে কি কৰোঁ আমি মিনিমাম 1 meter per second velocity মেইনটেইন ৰাখিব লাগে অ'কে কামিং টু দ্য নেক্সট কুৱেশ্যন দ্য শ্লোপ অফ চিৱাৰ শ্বেল বি চ' আমি চিৱাৰৰ শ্লোপটো কোনটো ডিৰেকশ্যনত দিওঁ নেচাৰেল শ্লোপ যিটো আছে আমাৰ পাইপৰ সেইটো ডিৰেকশ্যনত দিওঁ ৰাইট চ' গিভেন ইন দ্য ডিৰেকশ্যন অফ নেচাৰেল শ্লোপ আমাৰ যিটো আছে সেইটো ডিৰেকশ্যনত দিওঁ অ'কে coming to the next question as a result of stabilization of sewage effluent the most appropriate end product so the most appropriate end product to all as a result of stabilization of sewage effluent the most appropriate end product is so stabilization of sewage effluent মানে কি stabilization হল আমাৰ যিখিনি অৰ্গানিক মেটাৰ আছে অৰ্গানিক মেটাৰখিনি আমি কি কৰোঁ সিম্পলাৰ সাবস্টেন্সত কনভাৰ্ট কৰোঁ সিম্পলাৰ সাবস্টেন্স যেতিয়া কনভাৰ্ট কৰোঁ তেতিয়া কি হয় এলকালিনিটিটো আমাৰ বাঢ়ি যায় ৰাইট এলকালিনিটিটো বাঢ়ি যায় কিয়নো এমোনিয়া আৰু বাইকাৰ্বনেট ফৰ্ম কৰিব ওকে সো মনত ৰাখিব ষ্টেবিলাইজেশ্যনত কি হয় এলকালিনিটিটো বাঢ়ি যায় Now coming to the next question, the specific gravity of sewage is slightly greater than 1. Okay. The most of the bacteria in sewage are so sewage ki dhornar bacteria thake that is our saprophytic, right? Saprophytic bacteria ami sewage dekhabo, right? So sewage predominant bacteria hol saprophytic bacteria jitu ki kore organic decompose hoy kore. The design discharge for separate sewer system shall be taken as so আমি যেতিয়া সেপাৰেট সিৱাৰ সিস্টেম ডিজাইন কৰোঁ তেতিয়া আমি ডিজাইন ডিসচাৰ্জ এটা ল'ব লাগে দ্য ডিজাইন ডিসচাৰ্জটো আমি কিমান লওঁ 6 into ড্ৰাই ৱেডাৰ ফ্ল' মনত ৰাখিব 6 into ড্ৰাই ৱেডাৰ ফ্ল' অ'কে দ্য 6 into ড্ৰাই ৱেডাৰ ফ্ল' কিয় ল'ব লাগে কাৰণ আমি যেতিয়া আমি সিৱাৰ সিস্টেম ডিজাইন কৰোঁ তেতিয়া আমি কি কৰিব লাগিব ৱৰ্ষ্ট কণ্ডিশ্যনৰ কাৰণে ডিজাইন কৰিব লাগে চ' পিক ডিসচাৰ্জৰ বাবে ডিজাইন কৰিব লাগে ৰাইট চ' সেইবাবে আমি কি লওঁ 6 into dry weather flow okay so D is the correct answer eta combined sewer system er kiman lo combined sewer system ki thake combined sewer system ot amar dui dhoroner bostu thake that is our storm and sewage thakibo right so storm and sewage er ami design discharge ki lo rainfall plus 2 into dry weather flow mone rakhibo rainfall plus 2 into dry weather flow so is the correct answer the minimum and maximum diameters of sewers shall preferably be so minimum and maximum diameter sewer kiman hobo lage that is our 15 cm and 300 cm okay mone rakhibo bahut important hoy 15 cm and 300 cm the main disadvantage of cement concrete sewers so cement concrete sewer babe main disadvantage to ki hoy so less strength difficulty in construction difficulty in transportation due to heavy weight ami jano cement concrete ot ki thake cement concrete or self weight to beshi hobo right so cement as compared to other material cement concrete sewerot ki thakibo weight to beshi thakar babe ki hobo transportationot difficulty ahibo right okay now coming to the next question most suitable section of sewer in separate sewer system the separate sewer system ot most suitable section to circular section mone rakhibo circular section to most suitable section karon circular section to economical section separate system for separate system economical hoy ar hydronomically ki hoy hydraulically efficient bhi hoy okay constant flow babe ki hoy efficient hoy for separate sewer system aru jodi combined system babe except okay combined system babe except is preferable rakhibo কারণ কম্বাইন সিস্টেমত কি হয় আমার যেহেতু ড্রাই ওয়েদার ফ্লো তো ড্রাই ওয়েদার কন্ডিশনত কি কৰিব পাৰে ফ্লো কৰিব পাৰে ওকে ড্রাই ওয়েদার কন্ডিশনত আমি ম্যাক্সিমাম ডিসচার্জ ল'ব পাৰোঁ রাইট সো কামিং টু দ্য নেক্সট কোয়েশ্চন an exact section of sewer provides self cleansing velocity at low discharge is more stable than circular section is easy to construct is economical than circular section so which option will be the correct so provide self cleansing velocity at low discharge so just I have told that and accept section e ki kore amar an accept section section jekane ko hoy enoko dhoroner hoy right so ki hoy bottom portion ot ki hoy accept thake so bottom portion accept thakar karone ki hoy amar low discharge ot ki kore amar maximum velocity carry koribo pare low flow ki hoy maximum discharge carry koribo pare okay so self cleansing provide kore at low discharge so B is the correct answer
The ratio of minimum hourly flow to the average flow of sewage. So minimum hourly flow is usually about 1/3. So 1/3 of average. Minimum hourly flow is 1/3 of average. 1/3 of average. Option A is the correct answer. So laying of sewers is usually done with the help of, so sewer line আমি কেনেকৈ lay কৰো, that is our side rails and boning roads. So side rails and boning roads দ্বাৰা আমি কি কৰো, sewer line lay কৰো, right? So the best sewer material to resist hydrogen sulfide corrosion. So hydrogen sulfide H2S sulfide corrosion এর বাবে best material যেটো resist করে, that is our glazed stone ware. Okay, গ্লেজ স্টেন ওয়ার কি করে, হাইড্রোজেন সালফাইড রেজিস্ট কৰে. ওকে, যেটো আমাৰ কিহত ফৰ্ম হয়, এনাৰবিক কণ্ডিশ্যনত ফৰ্ম হয়, ৰাইট? চ' এনাৰবিক কণ্ডিশ্যনত যিটো ফৰ্ম হয় আমাৰ H2S এচিডিক কৰজন বুলি যিটো আমি কওঁ, চ' সেইটো আমাৰ গ্লেজ ষ্টোনেৰে কি কৰিব পাৰে, ভালকৈ ৰেজিষ্ট কৰিব পাৰে. ওকে, দ্য ভেলচিটি অফ ফ্ল' ডাজ নট ডিপেণ্ড অন, চ' ভেলচিটি অফ ফ্ল' কি বস্তুৰ ওপৰত ডিপেণ্ড কৰে, ভেলচিটি অফ ফ্ল' ডিটাৰমাইন বাই শ্লোপত ডিপেণ্ড কৰে, ৰাফনেছত ডিপেণ্ড কৰিব, ৰাফনেছত ডিপেণ্ড কৰিব, আৰু কিহৰ ডিপেণ্ড কৰিব, ক্ৰছ ছেকশ্যন. চ' কিহৰ ওপৰত ডিপেণ্ড নকৰে, লেংথ অফ দ্য ফ্ল', ৰাইট? গুড, লেংথ অফ সিৱাৰ. চ' ভেলচিটি অফ ফ্ল' ডাজ নট ডিপেণ্ড অন লেংথ অফ সিৱাৰ. দ্য হাইড্ৰলিক মিন ডেপ্থ কেনেকৈ ফৰ এন এক্স শেপ সিৱাৰ ফ্ল'য়িং টু থাৰ্ড ফুল. চ' হাইড্ৰলিক মিন ডেপ্থ মানে হাইড্ৰলিক মিন ডেপ্থ HMD ইজ ইকুৱেল টু দ্য weighted area upon weighted parameter, right? So সুধিছে যে except sewer আৰু এটা আছিলে, so except sewer কথা সুধিছে, so except sewer কথা সুধিছে, যেতিয়া 1/3 যেতিয়া 2/3 ফুল থাকে, আৰু এটা আছিলে ফুল ফ্ল'য়িং আৰু 2/3 ফ্ল'য়িং. চ' 2/3 ফ্ল'য়িং আৰু ফুল ফ্ল'য়িং, চ' HMD কোনটোৰ বেছি হ'ব, হাইড্ৰলিক মেইন ডেপ্থ কোনটোৰ ক্ষেত্ৰত বেছি হ'ব. চ' হাইড্ৰলিক মেইন ডেপ্থ মানে weighted area upon weighted parameter. চ' যেতিয়া আমাৰ ফুল যেতিয়া ফ্ল' কৰিব তেতিয়া কি হ'ব, weighted parameterটো বেছি হ'ব, ৰাইট? weighted এৰিয়াটো কমপ্লিটলি ল'ম, ৰাইট? চ' weighted parameterটো কমপ্লিটলি ল'ম. চ' ইন দিছ কেছ weighted এৰিয়াও বেছি হ'ব, weighted parameterটো তাৰ অনুপাতে বেছি হ'ব, ৰাইট? বাট যেতিয়া আমাৰ এক্সেপ্ট সিৱাৰ ফ্ল' কৰিব, এক্সেপ্ট সিৱাৰত যেতিয়া আমি 2/3 যেতিয়া সিৱাৰ ফ্ল' কৰিব, 2/3 সিৱাৰ যেতিয়া ফ্ল' কৰিব তেতিয়া কি হ'ব, 2/3 সিৱাৰ যেতিয়া ফ্ল' কৰিব তেতিয়া কি হ'ব, এজ কম্পেয়াৰ টু weighted এৰিয়াটো বাঢ়িব, বাট সেই অনুপাতে কি নহ'ব, পেৰামিটাৰটো নাবাঢ়িব, ৰাইট? চ' weighted পেৰামিটাৰ সেই অনুপাতে নাবাঢ়িব. চ' কি হ'ব, আমাৰ হাইড্ৰলিক মেইন ডেপ্থটো বেছি হৈ যাব, ৰাইট? চ' যিহেতু আমাৰ weighted এৰিয়াতকৈ weighted পেৰামিটাৰটো কম প্ৰপৰ্চনত বাঢ়িব, চ' our hydraulic main depth will be larger. Okay, so the hydraulic main depth for an X-shaped sewer flowing 2/3, so flowing 2/3 কি হ'ব, greater than HMD wine flowing full. যেতিয়া flow full কৰিব তেতিয়া কি হ'ব, weighted parameter আৰু weighted area দুয়োটা সমান অনুপাতে কি হ'ব, ইনক্ৰিজ কৰিব, ৰাইট? বাট ইন কেছ অফ 2/3 ফুলত কি হ'ব, weighted এৰিয়াটো বাঢ়িবই, বাট weighted পেৰামিটাৰটো সেই অনুপাতে নাবাঢ়িব. চ' ডেটছ ৱাই তলৰ পেৰামিটাৰটো কি হ'ব, কমি গ'লে কি হ'ব, অভাৰঅল ভেলুটো কিমান হ'ব, ইনক্ৰিজ কৰিব, ৰাইট? চ' দ্য greater than HMD wine flowing full, C is the correct answer. Now coming to the next question, the effect of increasing diameter of the on the self cleansing velocity. চ' যদি ইনক্ৰিজিং কৰোঁ, যদি ডায়ামিটাৰ অফ সিৱাৰ যদি ইনক্ৰিজ কৰোঁ তেতিয়াহ'লে চেল্ফ ক্লিনজিং ভেলচিটিত কি এফেক্ট পৰে.
সো আমি জানো যে লাৰ্জাৰ ডায়ামিটাৰ কি কৰিব ভেলচিটি ৰিডিউচ কৰিব এট সেম ফ্লো ৰেট সো সেম কিউত কি কৰিব এট সেম কিউ লাৰ্জাৰ ডায়াৰ যদি ইনক্ৰিজ কৰোঁ কি হ'ব যদি কিউ যদি কনষ্টেণ্ট ৰাখোঁ ডি যদি বঢ়াওঁ তেতিয়াহ'লে ভেলচিটিটো কি হ'ব কমি যাব ৰাইট ভেলচিটিটো কমি যাব ৰাইট সো চেল্ফ ক্লিনজিং ভেলচিটি কি হ'ব কমি যাব ৰাইট সো অপশ্যন এ ইজ দ্য কাৰেক্ট আনসাৰ সো যদি এতিয়ালৈকে বুজা নাই সো কিউ ইজ ইকুৱেল টু এ ইনটু ভি ৰাইট সো যদি কিউ যদি কনষ্টেণ্ট থাকে তেতিয়াহ'লে কি হ'ব যদি ডি যদি বঢ়াওঁ তেতিয়া কি হ'ব ভিটো কি হ'ব ভিটো কমি যাব ন Coming to the next question, the most commonly used sewer under culvert is, so under culvert I mean most commonly used sewer to all our circular brick sewer, right? Circular brick sewer, not rahibo. Circular brick sewer I mean under culvert use karo. Coming to the next question, the type of sewer which is suitable for both combined and separate sewer system. Both combined and separate sewer system or most commonly used sewer is except sewer. Okay. Coming to the next question, the characteristic of fresh and septic sewers respectively are just আগতে ডিসকাস কৰিছোঁ যে ফ্ৰেছ সিউজত কি থাকে এলকালাইন নেচাৰ থাকে আৰু সেপ্টিক সিউজত কি এচিডিক নেচাৰ থাকে কাৰণ সেপ্টিক সিউজত কি থাকে কিছুমান এচিড ফৰ্ম কৰে ৰাইট সো হুইচ অফ দ্য ফলোইং ৰিটাৰ্ড দ্য সেল্ফ পিউৰিফিকেশ্যন অফ ষ্টিম সো সেল্ফ পিউৰিফিকেশ্যন অফ ষ্টিম মানে কি হয় সো সেল্ফ পিউৰিফিকেশ্যন অফ ষ্টিম হ'ল ষ্টিমৰ এটা এনেকুৱা এটা বেনিফিট যিটোৱে কি কৰে নিজকে কি কৰে পলিউটেডৰ পৰা নেচাৰেল পিউৰিফাইড লৈ কনভাৰ্ট কৰিব পাৰে অ'কে সো কেনেকৈ পিউৰিফাই কৰিব এতিয়া নেচাৰেলি কেনেকৈ পিউৰিফাই কৰিব বাই দ্য হেল্প অফ ডিঅ' ৰাইট সো ডিঅ'ৰ পৰিমাণ যদি বাঢ়ি যায় ডিজৰ অক্সিজেনৰ পৰিমাণ যদি বাঢ়ি যায় কি হ'ব আমাৰ তাতে থকা যিখিনি অৰ্গেনিক মেটাৰ আছে অৰ্গেনিক মেটাৰ বায়'লজিকেলি কি হৈ যাব ডিগ্ৰেডেবল হ'ব ৰাইট সো বায়'লজিকেলি যেতিয়া ডিগ্ৰেডেবল হ'ব তেতিয়া কি হ'ব আমাৰ তাত থকা অৰ্গেনিক মেটাৰখিনি ডিকম্প'জ হৈ যাব ৰাইট সো অৰ্গেনিক মেটাৰখিনি যেতিয়া ডিকম্প'জ হৈ যাব তেতিয়া আমাৰ ষ্টিমটোৱে কি কৰিব নেচাৰেলি পিউৰিফাই হ'ব অ'কে সো হাই টেম্পাৰেচাৰ যদি হাই টেম্পাৰেচাৰ থাকে তেতিয়াহ'লে কি হ'ব আমাৰ ডিজলভ অক্সিজেনৰ এক্টিভিটি বা আমাৰ যিখিনি অৰ্গেনিক মেটাৰৰ যিখিনি এক্টিভিটি সেই এক্টিভিটিটো বাঢ়িব ৰাইট সো আমাৰ পিউৰিফিকেশ্যনটো ইনক্ৰিজ কৰিব পিউৰিফিকেশ্যন প্ৰচেছটো ছানলাইটো বা ছেটিছফাইং অক্সিজেন ডিমাণ্ড সো ছেটিছফাইং অক্সিজেন ডিমাণ্ড অলছ' যদি বঢ়াই দিয়া যায় ডিঅ' লেভেলটো বাঢ়িব হয়নে নহয় তো কি হ'ব সো ইয়াৰে এটাও নহয় সো নন অফ দ্য এবভ সো হুইচ অফ দ্য ফলোইং ৰিটাৰ্ছ দ্য সো ইয়াৰে তিনিটাই কি কৰে আমাৰ সেল্ফ পিউৰিফিকেশ্যন ষ্টিমটো বঢ়াই দিয়ে ৰাইট সেল্ফ পিউৰিফিকেশ্যনটো বঢ়াব বাকী ৰিটাৰ্ট এটাও নকৰে অ'কে মনত ৰাখিব সো চিৱেজ ট্ৰিটমেণ্ট ইউনিটছ আৰ ইউজুৱেলি নৰ্মেলি ডিজাইন ফৰ 15 পৰা 20 years মনত ৰাখিব চিৱেজ ট্ৰিটমেণ্ট প্লান কিমান বছৰৰ বাবে ডিজাইন কৰোঁ ডেট ইজ 15 পৰা 20 years settling velocity increases with settling velocity কেনেকৈ ইনক্ৰিজ কৰোঁ স্পেচিফিক গ্ৰেভিটি অফ সলিড পাৰ্টিকলছ সাইজ অফ পাৰ্টিকলছ ডেপথ অফ টেংক টেম্পাৰেচাৰ অফ লিকুইড সো সেটেলিং ভেলচিটি কেনেকৈ ইনক্ৰিজ কৰোঁ যদি আমাৰ স্পেচিফিক গ্ৰেভিটি অফ সলিড পাৰ্টিকল যদি বেছি হয় তেতিয়াহ'লে কি হ'ব সেটেলিং ভেলচিটিটো ইনক্ৰিজ কৰিব ৰাইট standard BOD is measured at so standard BOD কিমানত মেজাৰ কৰোঁ that is our 20 degree Celsius আৰু 5 days so 5 day 20 degree Celsius okay the correct relation between theoretical oxygen demand biochemical oxygen demand and chemical oxygen demand so which option will be the correct so আমি জানো যে theoretical oxygen demand is always greater than chemical oxygen demand right so chemical oxygen demand কি বেছি হ'ব বাকি COD is always greater than BOD so B option is the correct answer coming to the next question select the correct statement 5-day BOD is the ultimate BOD for 5-day BOD is greater than 4-day BOD keeping the other condition same 5-day BOD is less than 4-day BOD keeping other conditions same so BOD does not depend on time so কোনটো option correct হ'ব so 5-day BOD হয় greater than 4-day BOD obviously 5-day BOD greater হ'ব 4-day BOD কে so if BOD of a town is ইমান 2000 kg per day and BOD per capita is ইমান kg per day population equivalent কিমান হ'ব so ডাইৰেক্ট ডিভাইড কৰি দিলে হ'ল so 2000 not 2000 to 20000 upon 0.05 ডিভাইড কৰিলে কিমান পাম 4 so this is the correct answer okay
The rate of BOD exerted at any time is, so the rate of BOD exerted at any time is, so আমি জানি যে BOD rate flows first order kinetics, first order kinetics, যেটা কি কয় proportional to remaining demand. Okay, so directly proportional to remaining demand. Coming to the next question, the ratio of 5-day BOD to ultimate BOD is about, so 5-day BOD और ultimate BOD ratio কিমান হয় 2/3 মজা কিব 2/3 is the ratio, so 67 to 68 বা 67 to 70% মজা কিব 67 plus 70% হল আমার 5-day और ultimate BOD ratio. The minimum dissolved oxygen which should always be present in water in order to save the aquatic life. Minimum dissolved oxygen just discuss করেছি, that is our 4 ppm. Okay, the facultative bacteria are able to work in, so facultative bacteria মানে কি যিবিলাকে কি কৰে অক্সিজেনৰ প্ৰেজেন্স আৰু এবসেন্সত কি কৰিব পাৰে ওয়ার্ক কৰিব পাৰে, that is our facultative bacteria. Okay, so C is the correct answer. Sewage system is designed for, sewage system কিহৰ বাবে ডিজাইন কৰোঁ কেনেকুৱা ধৰণৰ ফ্লোৰ বাবে, ম্যাক্সিমাম ফ্লো, মিনিমাম ফ্লো or average flow. So sewage system is designed for maximum and minimum flow, দুইটাৰ বাবে ডিজাইন কৰোঁ, right? So variation থাকিব according to variation in flow. Okay, so one question, sewage treatment units are designed for maximum and minimum flow, already discussed. Sewage treatment unit, so this is a sewage treatment, sewage treatment unit কিহৰ বাবে ডিজাইন কৰোঁ এভাৰেজ ফ্লোৰ বাবে. Okay, sewage treatment unit average flow by design karo. Okay, now coming to the next one, laying of sewage is usually done with the help of side drills and boning rods. Okay, corrosion in concrete sewage is caused by septic condition, dissolved oxygen. So which option will be the correct? That is our septic condition, right? Septic condition ki hoy acid form kore, right? So if the sewage contains grease and fatty oils, these are removed in. So যদি grease and fatty substance থাকে তাহলে কোনটো চেম্বাৰ দিয়ে আমি ৰিমুভ কৰোঁ, that is our which chamber? That is our skimming tank. Okay, skimming tank. Generally the detention period for grit chamber বাবে detention period কিমান ৰাখোঁ আমি বহুত কম ৰাখোঁ, that is our 1 minute. Okay, আৰু velocity কিমান ৰাখোঁ 0.3 meter per second. Which of the following unit works in anaerobic condition? The anaerobic condition কোনটো unit work কৰে, that is our slash digestion tank. Okay, বাকিবিলাক unit কিহত work কৰে aerobic condition. Slash volume index is defined as the ratio. Slash volume index is defined as the ratio of can I get given as VI is equal to the volume of settled slush upon MLSS. The MLSS মানে into 1000, right? So it is the percentage of volume. So percentage of slash volume to percentage of suspended solid by weight. Percentage of suspended solid by weight. Okay. Now coming to the next question. The gas from slash digestion tank is mainly composed of. So slash digestion tank অথবা gas কি ওর দ্বারা কম্পোজ করে, that is our methane. Okay, so methane কিমান পৰিমাণ থাকে 60 পৰা 70%. আৰু কি থাকে কার্বন ডাইঅক্সাইড, right?
Coming to the next question, a pipe installed in house drainage to preserve the water seal of trap is called, that is our anti-siphonous pipe, right? anti-siphonous pipe কি করে ভ্যাকুয়াম ফর্মেশন প্রিভেন্ট করে, ভ্যাকুয়াম ফর্মেশন কি করে প্রিভেন্ট করে, মনে রাখিব প্রিভেন্ট। আর কি করে ট্যাপ সিল প্রিভেন্ট করে। ওকে, এফেক্ট অফ ওভার এক্সপোজার টু ওজন ওয়ান হিউম্যান বিং ইজ, এফেক্ট অফ ওভার এক্সপোজার টু ওজন ওয়ান হিউম্যান বিং ইজ, সো ওজনৰ যদি ওভার এক্সপোজার হয় তাহলে কি হ'ব, কিহত এফেক্ট কৰিব, ৰেছপিৰেটৰী ছিষ্টেম এণ্ড লাংছত কি কৰিব, ডাইৰেক্ট এফেক্ট কৰিব। ওকে, পাৰ্চেণ্টেজ অফ আৰ্গন বাই ভলিউম ইন এটমস্ফিয়াৰ ইজ, আৰ্গনৰ পাৰ্চেণ্টেজ কিমান থাকে আমি সকলোৱে জানো, ডেট ইজ আবাউট 0.93, বহুত কম থাকে 0.93 সামথিং। ওকে, 0.9 সামথিং। So the dead storage in a reservoir is provided for storage of dead storage to কি হয়, dead storage কি করে sediment কি করে accumulate করে, right? Sediment accumulate করে, water from farm water, sand and seal water from water supplies. So which option will be the correct answer? So sand and seal is the correct answer. Coming to the next question, the pH of water indicates its, so pH value of water কি indicate করে, water কি indicate করে, either it is acidity or alkalinity. Okay, so is the correct answer. So which of the following will contain water with the maximum amount of turbidity? So ইয়াৰে কোনটো অপশনত কি থাকিব, maximum turbidity থাকিব, lakes, wells, rivers and oceans. So ৰিভাৰত কি থাকিব, বেছিভাগ turbidity থাকিব, কিয়, কারণ রিভারে কি করে, রিভার ক্যারি সিল্ড অ্যান্ড সাসপেন্ডেড সলিড, রাইট? সো রিভারে কি করে, সিল্ড অ্যান্ড সাসপেনশন। সো সাসপেনশনত কি করে, সিল্ড অ্যান্ড সাসপেন্ডেড ম্যাটার কি করে, ক্যারি করে। সো এখানে রিভারত কি থাকিব, টার্বিডিটি বেশি থাকিব, স্পেশালি ইন মনসুন, মনে রাখিব, স্পেশালি ইন মনসুন, মনসুন। ওকে, okay, so is the last question. Okay, so 74 question discuss korilu. Okay, thank you for watching the video.